নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তু লৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰি মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। আৰু যিসকল ব্যক্তিয়ে অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে মোৰ চেনেলটো, তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা এটা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে অলপ হ'লেও, তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা অনুৰোধ আছে, যিসকল ব্যক্তিয়ে মোৰ এই ভিডিঅ'সমূহ চায় তেওঁলোকে যাতে ভিডিঅ'টো শেষলৈকে চায় আৰু এটা স্কিপ কৰি অথবা সমাপ্ত কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তুটো বুজাত হয়তো অলপ অসুবিধা হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া আৰু জটিল। সেইকাৰণে এই অনুৰোধটো কৰিছোঁ আৰু অনুৰোধটো আপোনালোকে ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে, আগতে যিটো অল্ড পেঞ্চন স্কিম আছিলে, সেই অল্ড পেঞ্চন স্কিমটো কেতবোৰৰ ক্ষেত্ৰত প্ৰযোজ্য হয়। নতুনকৈ যিটো পেঞ্চন স্কিম আহিছে, আমি যাক NPS বুলি কওঁ, অৰ্থাৎ দি নিউ ডিফাইন্ড কণ্ট্ৰিবিউশ্যন পেঞ্চন স্কিম, নিউ পেঞ্চন স্কিম যাক আমি চমুকৈ ক'ব পাৰোঁ। এই নতুনকৈ যিটো পেঞ্চন স্কিম আহিছে, যাক আমি NPS বুলি কওঁ, তাৰ কেতবোৰ গুৰুত্বপূৰ্ণ কথা আছে। এই স্কিমত কেতবোৰ গুৰুত্বপূৰ্ণ কথা অন্তৰ্ভুক্ত কৰা হৈছে। এই গুৰুত্বপূৰ্ণ কি কথাবিলাক আছে ইয়াত অন্তৰ্ভুক্ত হয়, এই বিষয়ে মই আজি আলোকপাত কৰিম। এই স্কিমত প্ৰথমতে কৈছে, দি স্কিম শ্বেল বি এপ্লিকেবল টু অল নিউ এণ্ট্ৰেন্স জইনিং ষ্টেট গভৰ্ণমেণ্ট ছাৰ্ভিচ অন ৰেগুলাৰ বেচিছ এগেইনষ্ট চেংচন ভেকেণ্ট পোষ্ট। অৰ্থাৎ এই স্কিমটো এপ্লিকেবল হ'ব কেতিয়া? যিসকল লোকে নতুনকৈ জইন কৰিছে ষ্টেট গভৰ্ণমেণ্ট ছাৰ্ভিচত ৰেগুলাৰ বেচিছ এগেইনষ্ট চেংচন পোষ্ট, অৰ্থাৎ চেংচন পোষ্টৰ এগেইনষ্টত যিজন ব্যক্তিৰ ৰেগুলাৰ বেচিছত এপইণ্টমেণ্ট হৈছে নতুনকৈ, নিউ এণ্ট্ৰেন্স যাক কওঁ, তেওঁলোকৰ অন অৰ বিফ'ৰ আফটাৰ 1/2/2005 যিসকল ব্যক্তিৰ এগেইনষ্ট চেংচন পোষ্টৰ এগেইনষ্টত নতুনকৈ এপইণ্টমেণ্ট হৈছে গভৰ্ণমেণ্ট ছাৰ্ভিচত ৰেগুলাৰ বেচিছত অন অৰ আফটাৰ 1/2/2005, তেওঁলোকৰ ক্ষেত্ৰত এই নতুন স্কিমখন এপ্লিকেবল। ইট শ্বেল অলছ' বি এপ্লিকেবল টু অল গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট হুজ ছাৰ্ভিচেছ ৱেৰ ষ্ট্ৰ'ক উইল বি ৰেগুলাৰাইজড এগেইনষ্ট ৰেগুলাৰ পোষ্ট অন অৰ আফটাৰ 1/2/2005 উইথ দি বেনিফিট অফ প্ৰস্পেক্টিভ ডেট। অৰ্থাৎ এই স্কিমখন এপ্লিকেবল হয় টু অল গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট হুজ ছাৰ্ভিচেছ ৱেৰ অৰ উইল বি ৰেগুলাৰাইজড এগেইনষ্ট ৰেগুলাৰ পোষ্ট অন অৰ আফটাৰ 1/2/2005 উইথ দি বেনিফিট অফ প্ৰস্পেক্টিভ ডেট। এই স্কিমখন এপ্লিকেবল হ'ব সকলো গভৰ্ণমেণ্ট এমপ্লয়ীৰ ক্ষেত্ৰত যাৰ ছাৰ্ভিচ ৰেগুলাৰাইজ হৈছে এগেইনষ্ট ৰেগুলাৰ পোষ্টটো ৰেগুলাৰাইজ হ'ব লাগিব এগেইনষ্ট ৰেগুলাৰ পোষ্ট অন, মন কৰিব, অন অৰ আফটাৰ 1/2/2005 তেওঁলোকৰ ক্ষেত্ৰত এই স্কিমখন এপ্লিকেবল অথবা প্ৰযোজ্য হয়। আকৌ এবাৰ মই কৈ দিছোঁ, দি স্কিম শ্বেল বি এপ্লিকেবল টু অল নিউ এণ্ট্ৰেন্স জইনিং ষ্টেট গভৰ্ণমেণ্ট ছাৰ্ভিচ অন ৰেগুলাৰ বেচিছ against sanction vacant post. It shall also be applicable to all government servant whose services were or will be regularized against regular post on or after 1/2/2005 with the benefit of prospective date. 1 নম্বৰ গুৰুত্বপূৰ্ণ কথা। 2 নম্বৰ কথা যেটি ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে সেইটো হৈছে, মন দি শুনিব, এইটো বৰ গুৰুত্বপূৰ্ণ পইণ্ট যিটো মই ক'বলৈ গৈ আছোঁ। The teaching and non-teaching
employee of provincialized educational institutions as well as those of panchayat who joined state government service on or after Act 2005 on regular basis shall come under the purview of the above scheme. অর্থাৎ টিচিং এণ্ড নন টিচিং এমপ্লয়ী যিসকল আছে প্ৰভিঞ্চিয়েলাইজ এডুকেশ্যনেল ইনষ্টিটিউশ্যনৰ আৰু লগতে দৌজ অফ পঞ্চায়ত যিসকলে ষ্টেট গভৰ্ণমেণ্ট ছাৰ্ভিচত সোমাইছে বা জইন কৰিছে অন অৰ আফটাৰ Act 2005 অন ৰেগুলাৰ বেচিছ শ্বেল কাম আণ্ডাৰ দি পাৰভিউ অফ দি এবভ স্কিম তেওঁলোকো এই নতুন স্কিমৰ আণ্ডাৰ পাৰভিউত আহিব ভিতৰত পৰে তাৰমানে যিসকল টিচিং এণ্ড নন টিচিং এমপ্লয়ী আছে প্ৰভিঞ্চিয়েলাইজ এডুকেশ্যনেল ইনষ্টিটিউশ্যন লগতে পঞ্চায়ত দৌজ অফ পঞ্চায়ত যিসকলে ষ্টেট গভৰ্ণমেণ্ট ছাৰ্ভিচত জইন কৰিছে অন অৰ আফটাৰ Act 2005 অন ৰেগুলাৰ বেচিছত হ'ব লাগিব কিন্তু তেতিয়াহে হ'ব তেওঁলোকো এই নতুন স্কিমৰ আণ্ডাৰ আহে ইয়াৰ পিছৰটো হ'ল ইট ইজ মেণ্ডেটৰী ফৰ অল ছাচ নিউ এমপ্লয়িজ হু আৰ ৰিক্ৰুটেড অন অৰ আফটাৰ Act 2005 টু বিকাম মেম্বাৰ অফ নিউ স্কিম এইটো কিন্তু বাধ্যতামূলক সেইকাৰণে কৈছে ইট ইজ মেণ্ডেটৰী এইটো বাধ্যতামূলক ফৰ অল ছাচ নিউ এমপ্লয়িজ যিমানবিলাক নতুন এমপ্লয়ী আছে হু আৰ ৰিক্ৰুটেড যাক ৰিক্ৰুট কৰা হৈছে অন অৰ আফটাৰ Act 2005 তেওঁলোক এই নতুন স্কিমৰ মেম্বাৰ হ'বই লাগিব অৰ্থাৎ সেইটো বাধ্যতামূলক ইয়াৰ পিছৰটো হৈছে এইটো গুৰুত্বপূৰ্ণ দি আছাম ছাৰ্ভিচেছ পেঞ্চন ৰুলছ 1969 amendment made from time to time thereon will not be applicable to the government servant who joined on or after Act 2005 অৰ্থাৎ দি আছাম ছাৰ্ভিচেছ পেঞ্চন ৰুলছ 1969 এমেণ্ড কৰা হৈছে সময়ে সময়ে এমেণ্ডমেণ্ট কৰা হৈছে এই যে পেঞ্চন ৰুল 1969 যিটো এমেণ্ড কৰা হৈছে উইল নট বি এপ্লিকেবল টু দি গভৰ্ণমেণ্ট ছাৰ্ভেণ্টৰ ক্ষেত্ৰত এপ্লিকেবল নহ'ব হু জইণ্ড অন অৰ আফটাৰ Act 2005 যিসকলে Act 2005ৰ পিছত জইন কৰিছে বা অথবা সেই ডেটত জইন কৰিছে তেওঁলোকৰ ক্ষেত্ৰত আছাম ছাৰ্ভিচ পেঞ্চন ৰুলছ 1969 যে সময়ে সময়ে এমেণ্ডমেণ্ট হৈ আছে তেওঁলোকৰ ক্ষেত্ৰত এপ্লিকেবল নহ'ব যিসকলে জইন কৰিছে অন অৰ আফটাৰ Act 2005 ইয়াৰ পিছৰটো হ'ল গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট হু ৱাজ ইন ষ্টেট গভৰ্ণমেণ্ট ছাৰ্ভিচ বিফ'ৰ Act 2005 মন কৰিব গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট হু ৱাজ ইন ষ্টেট গভৰ্ণমেণ্ট ছাৰ্ভিচ বিফ'ৰ Act 2005 গভৰ্ণমেণ্ট চাকৰিয়াল যিসকল Act 2005ৰ আগতে গভৰ্ণমেণ্ট ছাৰ্ভিচত আছিল বা জইন কৰিছে অৰ্থাৎ গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট হু ৱাজ ইন ষ্টেট গভৰ্ণমেণ্ট ছাৰ্ভিচ বিফ'ৰ Act 2005 Act 2005ৰ আগতে যিসকল চৰকাৰী চাকৰিয়ালে গভৰ্ণমেণ্ট জবত আছিল বাট জইনছ ইন নিউ গভৰ্ণমেণ্ট ছাৰ্ভিচ অন ডাইৰেক্ট ৰিক্ৰুটমেণ্ট আফটাৰ ৰেজিগনেশ্যন which is in the nature of technical resignation is eligible for pension governed under the provisions of the Assam Service Pension Rules 1969 এটো বৰ গুৰুত্বপূৰ্ণ পইণ্ট অন্তৰ্ভুক্ত কৰিছে এই স্কিমত মই আকবাৰ কৈছোঁ যিসকল গভৰ্ণমেণ্ট চাকৰিয়াল Act 2005ৰ আগতে গভৰ্ণমেণ্ট জবত আছিলে কিন্তু ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ জৰিয়তে যদি তেওঁলোকে নতুন গভৰ্ণমেণ্ট ছাৰ্ভিচত সোমাইছে আফটাৰ ৰেজিগনেশ্যন তেতিয়াহ'লে
তেওঁলোকক গভৰ্ণ কৰিব পেঞ্চন কোনে? পেঞ্চন গভৰ্ণ আণ্ডাৰ দি প্ৰভিজন অফ দি আছাম ছাৰ্ভিচেছ পেঞ্চন ৰুল 1969। তেওঁলোকক কিন্তু গভৰ্ণ কৰিব পুৰণি পেঞ্চন স্কিমে। সেইকাৰণে কৈছে গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট হু ৱাজ ইন ষ্টেট গভৰ্ণমেণ্ট ছাৰ্ভিচ বিফ'ৰ 1/2/2005, বিফ'ৰ 1/2/2005, অন অৰ আফটাৰ নহয় কিন্তু, বিফ'ৰ 1/2/2005 বাট জইনছ ইন নিউ গভৰ্ণমেণ্ট ছাৰ্ভিচ, নতুনকৈ জইন কৰিছে, অন ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট আফটাৰ ৰেজিগনেশ্যন হুইচ ইজ ইন দি নেচাৰ অফ টেকনিকেল ৰেজিগনেশ্যন ইজ এলিজিবল ফৰ পেঞ্চন গভৰ্ণ আণ্ডাৰ দি প্ৰভিজন অফ দি আছাম ছাৰ্ভিচেছ পেঞ্চন ৰুলছ 1969। মনত ৰাখিব। ইয়াৰ পিছৰটো হৈছে দি নিউ স্কিম উইল নট বি এপ্লিকেবল টু দি এমপ্লয়িজ অন ডেপুটেশ্যন ফ্ৰম চেণ্ট্ৰেল অৰ এনি আদাৰ ষ্টেট গভৰ্ণমেণ্ট ছাৰ্ভিচেছ। এইটো বৰ গুৰুত্বপূৰ্ণ বিষয় অন্তৰ্ভুক্ত কৰিছে। এই নতুন স্কিম এপ্লিকেবল নহ'ব সেইসকল এমপ্লয়ীৰ ক্ষেত্ৰত যিসকল ডেপুটেশ্যনত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা আহে বা এনি আদাৰ ষ্টেট গভৰ্ণমেণ্ট ছাৰ্ভিচৰ পৰা আহে, তেখেতসকলৰ ক্ষেত্ৰত এপ্লিকেবল নহয় নতুন স্কিমখন। The contribution towards new scheme in respect of such employees shall be recovered from the salary through pay bills. যে কণ্ট্ৰিবিউশ্যন যে দিব আপোনাৰ দিব লাগে যিটো নতুন স্কিমৰ মতে সেই চৰকাৰী চাকৰিয়ালসকলে, সেইখিনি ক'ৰ পৰা ৰিকভাৰ কৰিব কণ্ট্ৰিবিউশ্যনটো? তেওঁৰ চেলাৰীৰ পৰা থ্ৰু পে বিলছ। মনত ৰাখিব। ইন কেছ, এইটো বৰ গুৰুত্বপূৰ্ণ পইণ্ট এটা অন্তৰ্ভুক্ত কৰা হৈছে স্কিমত, সেইটো হ'ল in case of government servants who are under suspension and drawing subsistence allowances, the contribution may be recovered from the subsistence allowances of such employees. যিসকল চৰকাৰী চাকৰিয়াল ছাছপেনশ্যনত আছে তেওঁলোকে ছাবচিষ্টেঞ্চ এলাউন্স পায়, এইটো সকলোৱে জানে। তেওঁলোকৰ সেই কণ্ট্ৰিবিউশ্যনটো তেওঁলোকৰ ছাবচিষ্টেঞ্চ এলাউন্সৰ পৰা ৰিকভাৰ কৰা হয়। আকৌ এবাৰ কৈ দিছোঁ, ইন কেছ অফ গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট হু আৰ আণ্ডাৰ ছাছপেনশ্যন এণ্ড ড্ৰয়িং ছাবচিষ্টেঞ্চ এলাউন্সেছ, দি কণ্ট্ৰিবিউশ্যন মে বি ৰিকভাৰ্ড ফ্ৰম ছাবচিষ্টেঞ্চ এলাউন্সেছ অফ ছাচ এমপ্লয়িজ। মই এতিয়া যিকেইটা পইণ্ট ইয়াত উল্লেখ কৰিলোঁ, এইকেইটা বৰ গুৰুত্বপূৰ্ণ পইণ্ট অন্তৰ্ভুক্ত কৰিছে এই নতুন যিখন পেঞ্চন স্কিম আহিছে, অৰ্থাৎ দি নিউ ডিফাইণ্ড কণ্ট্ৰিবিউশ্যন পেঞ্চন স্কিম। মই উল্লেখ কৰা যিকেইটা বিষয়বস্তু বা পইণ্ট বৰ গুৰুত্বপূৰ্ণ কথা, যিখিনি কথা এই নতুন পেঞ্চন স্কিমত অন্তৰ্ভুক্ত কৰিছে। আৰু এই আলোচনাৰ পৰা যিসকল নতুনকৈ চাকৰিত সোমাইছে বা নতুনকৈ এণ্ট্ৰি কৰিছে চাকৰিত, তেওঁলোকে যদি কোনোবাই এই মোৰ চেনেলটো চাই আছে, তেওঁলোকে অলপ হ'লেও লাভৱান হৈছে বুলি মই আশা ৰাখিছোঁ। আজি মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা, গুৱাহাটী উচ্চ ন্যায়ালয়, ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডটিত আৰু এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। আজিলৈ বিদায় মাগিছোঁ। নমস্কাৰ।